এতিয়া ঘটনাটো হ'ল যে মই মোবাইল নম্বৰটো দিছিলোঁ যে কোনোবা বিটিএডি অঞ্চলত কোনোবা মানুহৰ যদি বিপদত পৰে মোক যাতে এটা মোবাইলত মেছেজ দিয়ে, আমি পুলিচ আদিক খবৰ দিব পাৰিম। এতিয়া মোৰ ইয়াত বিপদ হৈ গ'ল, কেতিয়া মই মোবাইলটো খুলিব নোৱাৰা হৈ গ'লোঁ। এইটো আপোনালোকে চাওক যে এই মুহূৰ্তলৈকেতো 22,745টা আহিছে আৰু এনেকৈতো ধৰি আছোঁ, আহি আছে। এইটো চাওক আপোনালোকৰ আগতে আহি আছে চাওক। নহয় এতিয়া কৰিম কি কৰিম, এতিয়া সঁহাৰিটো চাব নোৱাৰা হ'লে 22,000 এজন মানুহে কেনেকৈ পৰিব। এতিয়া আপোনালোকে চাইতে চাওক, আহি আছে। এতিয়া কি কৰিম ময়ো ভাবি পোৱা নাই এতিয়া ইয়াক লৈ পেলাই। এতিয়ালৈকে মোৰ হাতত 45,000 হোৱাটছআপ আছে। চ' মই নিজেও নাজানো যে এইটো কেনেকৈ হেণ্ডেল কৰিব লাগে। চ' মই এতিয়া কম্পিউটাৰ জনা মানুহৰ লগত কথা পাতি আছোঁ কি হাৰ্ড কপি পাম নেকি গোটেইখিনি, তেতিয়া এটা এটাকৈ চাই অলপ উত্তৰ দিব লাগিব। বাট ইন দি মিন টাইম মই অলৰেডি 2,000-3,000 ৰিপ্লাইও দিছোঁ। নাম্বাৰ চেঞ্জ কৰিলে বেয়া হ'ব, বহুত মানুহৰ লগত এইটো নাম্বাৰ আছে, মেডিকেল আৰ্জেঞ্চি এণ্ড আদাৰ।